নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং এইটিন মই জয়ন্ত মাধৱ গোস্বামী ভাৰত বাংলা সীমান্তত অভাৱনীয় পৰিস্থিতি এতিয়া ভাৰত অভিমুখে সোধ বৈছে বাংলাদেশীৰ এক অভাৱনীয় পৰিস্থিতি বৰ্তমান ভাৰত বাংলা সীমান্তত আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে বাংলাদেশী নাগৰিকে ভাৰতত প্ৰৱেশৰ চেষ্টাৰে সীমান্তত বাংলাদেশী নাগৰিকৰ ভিৰ উত্তৰবংগকে ধৰি ভাৰত বাংলা সীমান্তৰ কেইবাটাও স্থানত বাংলাদেশীৰ ভিৰ ৰাজনৈতিক তথা সামাজিক অস্থিৰতাৰ পিছতে একাংশ নাগৰিকে এৰিছে বাংলাদেশ জীৱনৰ নিৰাপত্তা বিচাৰি ভাৰতত প্ৰৱেশৰ চেষ্টা সহস্ৰাধিক বাংলাদেশীৰ পশ্চিমবংগৰ জলপাইগুৰি জিলাৰ বেৰুবাৰী পঞ্চায়তৰ ধৰধৰা গাঁৱত ভাৰত বাংলা সীমান্তত প্ৰৱেশ কৰিছে শ শ বাংলাদেশীয়ে প্ৰাণৰ মমতাত শতাধিক হিন্দু মুছলমানে এৰিছে বাংলাদেশ সীমান্তৰে ভাৰত প্ৰৱেশ কৰিব খোজা বাংলাদেশীৰ দলটোত হাছিনা চৰকাৰৰ মন্ত্ৰী সাংসদ থকাৰো সম্ভাৱনা বাংলাদেশৰ পঞ্চগড় জিলাৰ বানিয়াপাৰা চুনাখুঁটি লাহিৰিপাৰাকে ধৰি পাঁচখন গাঁৱৰ লোকে ঘৰ দুৱাৰ এৰি পলায়ন কৰিছে বাংলাদেশী অনুপ্ৰৱেশকাৰীক বাধা দিয়াৰ চেষ্টা চলাইছে বি এছ এফে আমি সীমান্তৰ দৃশ্য দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ শ শ বাংলাদেশীৰ সোণ গৈছে এয়া সীমান্তত অভাৱনীয় পৰিস্থিতি য'ত বি এছ এফে বাধা প্ৰদান কৰিছে ভাৰতত প্ৰৱেশ কৰাত য'ত নেকি হাছিনা চৰকাৰৰ মন্ত্ৰী সাংসদ থকাৰো সন্দেহ প্ৰকাশ কৰা হৈছে এয়া তালি টোপোলা লৈ প্ৰাণৰ মমতাত পলায়ন কৰা শৰণাৰ্থী দৃশ্য আমি দেখুৱাইছোঁ বাংলাদেশত এতিয়াও হিংসাৰ জুই জ্বলিয়েই আছে হিন্দুৰ ওপৰত আক্ৰমণ ধাৰাবাহিক ৰূপত অব্যাহত আছে হিন্দুৰ মঠ মন্দিৰ ভাঙি জ্বলাই ধ্বংসস্তূপত পৰিণত কৰিছে দুষ্কৃতিকাৰীয়ে শেখ হাসিনার পলায়ন পদত্যাগৰ পছতো সাম কটা নাই উত্তেজনাপূর্ণ পরিস্থিতির আর প্রাণর মমতাত নিজের প্রাণ লই তালি টুপোলা বান্ধি এনেদরে ভারত প্রবেশের চেষ্টা চলাইছে কোনোবাই স্থলপথে কোনোবাই নদী পথে ভারত প্রবেশর চেষ্টা চলা এই দৃশ্য এই মুহূর্তে আমি আগবাইছ এয়া ভাৰত বাংলা সীমান্তত অভাৱনীয় পৰিস্থিতি আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশৰ চেষ্টা বাংলাদেশী নাগৰিকৰ হাজাৰ হাজাৰ শৰণাৰ্থীৰ এয়া সোঁত বৈছে ভাৰতলৈ সীমান্তত এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে উত্তৰ বংগকে ধৰি ভাৰত বাংলা সীমান্তৰ কেইবাটাও স্থানত বাংলাদেশীৰ সোঁত বৈছে ৰাজনৈতিক তথা সামাজিক অস্থিৰতাৰ পিছত একাংশ নাগৰিকে বাংলাদেশ ত্যাগ কৰিছে জীৱনৰ নিৰাপত্তা বিচাৰি ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে সহস্ৰাধিক বাংলাদেশীয়ে পশ্চিমবঙ্গের জলপাইগুড়ি জেলার বেরুবাড়ি পঞ্চায়েতর ধরধরা গর ভ ভারত বাংলা সীমান্ত প্রবেশ করেছে শ বাংলাদেশিয়ে প্রাণর মমতাত শতাধিক হিন্দু মুসলমানে ত্যাগ করেছে বাংলাদেশ সীমান্তরে ভারত প্রবেশ করব খোঁজা বাংলাদেশের দলট হাসিনা সরকারের মন্ত্রী সাংসদ থাকার সম্ভাবনা আছে বাংলাদেশের পঞ্চগড় জেলার বানিয়াপারা সুনাখুটি পাৰাকে ধরি পাঁচখন গাওয়ার লোকে ঘর দুৱাৰ এৰি পলায়ন করেছে আর বাংলাদেশে অনুপ্রবেশকারী ভারত প্ৰৱেশত বাধা প্রদান করেছে বিএসএফে থাকা যাবে না ইফালে কৰিমগঞ্জৰ ভাৰত বাংলা সীমান্তত হাই এলাৰ্ট জাৰি কৰা হৈছে অঞ্চলটোত বৃদ্ধি কৰা হৈছে বি এছ এফৰ নিৰাপত্তা বেষ্টনী সীমান্তৱৰ্তী নাগৰিকৰ সুৰক্ষা নিশ্চিতৰ বাবে সষ্টম বি এছ এফ সুতারকান্দি সীমান্তত স্থগিত রাখা হয়েছে দুই দেশের বাণিজ্য সীমান্তরে অনুপ্রবেশ রোধের অধিক তৎপর হয়েছে বিএসএফ অধিক বিএসএফর জওয়ান মোতায়েন করা হয়েছে সীমান্ত দুই দেশের সীমান্তর ৰাজ্য বলেও বিএসএফে তেওঁলোকৰ সুরক্ষার কথা বিএসএফ খুব সুরক্ষিত বেটেলিয়ান সিক্সটিন ব্যাটালিয়ান আমাদের খুব সুরক্ষিত দিচ্ছেন আর আমরা খুব সুরক্ষিত আছি বিএসএফ থাকা হিসাবে থাকার কারণে আমরা খুব সুরক্ষিত আছি আর আমরা খুব খুশি আছি বাংলাদেশের থাকি আমরা কাছে কোনো প্রভাব পড়েন না আমরা কোনো হন না বিএসএফ আছে ষোলো ব্যাটালিয়ান আছে আর সাবজি আসন সব আসন এর লাগে টহলদারি খুব বেশি খুব ভালো অর পনেরো বিশ জনের টহলদারি সব সময় আমরা দিনে রায় চব্বিশ ঘন্টা আমরা টহলদারি দিতে আসে বিএসএফ ব্যাটালিয়ান ষোলো বেটালিয়ানে আৰু ইফালে ত্ৰিপুৰাটো বাংলাদেশৰ উত্তেজনাৰ প্ৰভাৱ স্থগিত চব্ৰুম সংহত তালাচী চকীৰ উদ্বোধনী অনুষ্ঠান চৈধ্য আগষ্টলৈ স্থগিত উদ্বোধনী অনুষ্ঠান নতুন দিল্লীয়ে প্ৰদান কৰে অনুষ্ঠান স্থগিতৰ নিৰ্দেশ বাংলাদেশৰ ৰাজনৈতিক অস্থিৰতাৰ বাবেই এই সিদ্ধান্ত উদ্বোধনৰ বাবে সম্পূৰ্ণ হৈছিল তালাচী চকীটো ত্ৰিপুৰাত প্ৰায় স্তব্ধ হৈ পৰিছে সীমান্ত বাণিজ্য বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ উদ্বিগ্ন অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সীমান্তৰে এজনো যাতে বাংলাদেশী অসমত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে অধিক তৎপৰ ৰাজ্য চৰকাৰ অসমৰ ভাৰত বাংলা সীমান্ত সুৰক্ষিত কৰি ৰখাৰ বাবে সীমান্তত আৰক্ষী আৰু বি এছ এফে পহৰা দি থকাৰ কথাও উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে বাংলাদেশৰ ঘটনাই মনটোক ব্যথিত কৰি ৰাখিছে তথাপিতো আশা কৰিম প্ৰতিটো কথাই যাতে মিছা হয় প্ৰতিটো কথাই যাতে অসত্য হয় বাংলাদেশত শান্তি অহাৰ পিছত আমি সকলোৱে যাতে শুনো যে এই গোটেই ছ'চিয়েল মিডিয়াৰ ভিডিঅ'বিলাক ভুল আছিল এনেকুৱা কিন্তু এনেকুৱা কিন্তু কোনো অপৰাধ সংঘটিতই হোৱা নাছিল সঁচাকৈয়ে মনটোত এক অদ্ভুত আনন্দ লাভ কৰি আৰু যদি আমি তেনেদৰে নুশুনো বাংলাদেশৰ হিন্দু সমাজৰ লগতে অসম পশ্চিমবংগ আৰু ঝাৰখণ্ডৰ দৰে ৰাজ্যসমূহৰ হিন্দু সমাজেও অনাগত ভৱিষ্যতক লৈ সদায় উদ্বিগ্ন হৈ থাকিব আপোনালোকেও বাংলাদেশত নিৰ্যাতিতসকল যিয়েই ধৰ্ম নহওক কিয় নিৰ্যাতিতসকলৰ বাবে আজি প্ৰাৰ্থনা কৰিব সীমা আমি সুৰক্ষিত ৰাখিম সীমাৰ ভিতৰলৈ আমি কাকোৱে আহিব নিদিওঁ কাৰণ সি মোৰ সাংবিধানিক দায়িত্ব সি ভাৰত চৰকাৰৰ সাংবিধানিক দায়িত্ব সেই দায়িত্ব আমি পালন কৰিম আৰু চুবুৰীয়া বাংলাদেশত জ্বলিয়েই আছে প্ৰতিবাদৰ দাবানল দুৰ্বৃত্তৰ লক্ষ্য হৈ পৰিছে দেশখনৰ সংখ্যালঘু হিন্দুসকল এটাৰ পিছত আনটো ধাৰাবাহিক আক্ৰমণৰ পাছত প্ৰাণৰ সংকটত ভুগিছে সংখ্যালঘু হিন্দু লোক বিশেষক শেখ হাসিনায় দেশ এরার পেছ অধিক আক্রমণাত্মক হয়ে পড়েছে প্রতিবাদকারী বাংলাদেশের ভিন্ন প্রান্ত এতিয়া গুলির শব্দ যেন সুলভ হয়ে পড়ছে দেশখনের কীবাটাও হিন্দু মন্দিৰত পরিল দুর্বৃত্তর হাতোরা দুর্বৃত্ত ভাঙি ধ্বংস করে শতাধিক মঠ মন্দির দেশখনের সাম্প্রতিক পরিস্থিতি আর সংখ্যালঘু পৰিস্থিতিক লৈ উদ্বিগ্নতা প্রকাশ করে শিলচরের ভিন্ন দল সংগঠনে বাংলাদেশৰ বাংলাদেশের নরহত্যারোধর আহ্বানে ভারতের প্রধানমন্ত্রীর হস্তক্ষেপ বিচাৰিছে দল সংগঠন সংগঠনে বাংলাদেশী হিন্দু সকল প্রাণ রক্ষার্থে প্রধানমন্ত্রী লো স্মারক পত্র প্রেরণ করে সংগঠন কেটাই প্রত্যেকে মুসলমান ভাই বোনদেরকে নিয়ে আছি খুব ভাবে আমরা কাঁধে কাঁধ মিলিয়ে আমরা কোর্টে যেভাবে প্র্যাকটিস করছি এভাবে ডক্টর ডক্টর করছে প্রত্যেকটি প্রফেশনে আমরা মুসলমান ভাই বোন ভাইদেরকে ভাই বলছি বন্ধু বলছি বনি বলছি কিন্তু সেই ক্ষেত্রে বাংলাদেশে কেন হিন্দুদের উপর এত নির্যাতন তাহলে আমরা তো এমন করছি না তাহলে বাংলাদেশে কেন এমন হবে হ্যাঁ তাই আমরা প্রতিটি হিন্দু পরিবার আমরা বাংলাদেশের হিন্দু পরিবারের সাথে আছি সিজ শহরের বিভিন্ন সামাজিক সংস্থা সাংস্কৃতিক সংস্থা এবং বিভিন্ন ইন্ডিভিজুয়ালসরা আমরা এখানে আজকে জড়ো হয়েছি আপনারা সবাই জানেন বিগত কিছু দিন থেকে বাংলাদেশ যেভাবে চলছে এবং লাস্ট যখন বাংলাদেশের প্রাক্তন প্রধানমন্ত্রী যখন দেশ ছেড়ে গেলেন তখন থেকে বাংলাদেশে যেভাবে সংখ্যালঘুদের উপর নির্যাতন হচ্ছে তার জন্য আমরা মাননীয় আমাদের দেশের প্রধানমন্ত্রীকে কাছার ডিসির থ্রুতে আমরা একটা মেমোরান্ডাম দিয়েছি তাতে আমরা মাননীয় প্রধানমন্ত্রীকে আমরা আবেদন করেছি যে বাংলাদেশে যেসব আমাদের হিন্দু ভাই বোনেরা আছে যেভাবে তাদের উপর দিনের পর দিন অত্যাচার হচ্ছে যেভাবে মন্দির ভাঙ্গা হচ্ছে সেটার জন্য যাতে আমাদের প্রধানমন্ত্রী আমাদের পার্শ্ববর্তী রাষ্ট্র বাংলাদেশের থাকা হিন্দু ভাই বোনদের রক্ষা করেন এবং এইভাবে হিন্দুদের জায়গা দখল হচ্ছে ইফে বাংলাদেশ রবীন্দ্রনাথ ঠাকুরের মূর্তিও লন্ডভণ্ড করলে দুর্বৃত্ত আগরতলাত এই কার্যর বিরোধিতা মূর্তি ধ্বংস কার্যর বিরোধী আগরতলাত প্রতিবাদ রবীন্দ্রনাথের শতবার্ষিকী ভবনের সম্মুখত সাব্যস্ত প্রতিবাদ কলা কাপুর পিধি হাতে হাতে মম ল বাংলা সংস্কারক বলয়র বিক্ষোভ বাংলা সংস্কাৰক বলয়ে বিক্ষোভ প্ৰদৰ্শন কৰিছে মং জ্বলাই কোলা কাপোৰ পৰিধান কৰি কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ মূৰ্তি লণ্ডভণ্ড কৰা হৈছে বাংলাদেশত আৰু এই চূড়ান্ত অপমানৰ বিৰোধিতাৰে আগৰতলাত সাব্যস্ত হৈছে প্ৰতিবাদ বাংলাদেশে সাধাৰণ মানুহৰ ওপৰত সংখ্যালঘু মানুহৰ ওপৰত যাৱে আক্ৰমণ চলিছে ঠিক তেম সে দেশের লেখক শিল্পী যারা রয়েছেন তাদের উপর বর্বরচিত আক্রমণ চলছে তালিবানি কায়দায় আক্রমণ চলছে আমরা দেখেছি রাহুল আনন্দ যিনি প্রখ্যাত সঙ্গীত শিল্পী ওনার বাড়ি জ্বালিয়ে পুড়িয়ে দেওয়া হয়েছে আমাদের বাংলা সংস্কৃতি বলয়ে পাঁচ পাঁচজন বিশ্ব কমিটির সদস্য এবং অনেকেই আরও অনেকেই বাংলা সংস্কৃতি বলয়ে তারা বাড়িতে থাকতে পারছেন না তাদের বাড়িতে আগুন ধরিয়ে দেওয়া হচ্ছে তাদের প্রাণ সংশয় আছে তারা লুকিয়ে থাকছে আমরা দেখেছি যে বাংলাদেশের সৃজনশীল শিল্প সাহিত্য চর্চা যারা করেন তারা অধিকাংশ বাড়ি ছাড়া হয়ে আছেন পালিয়ে আছে। এরকম বর্বরোচিত ঘটনা তাছাড়া তালেবানি কায়দায় সাধারণ মানুষের উপর কীভাবে আক্রমণ নামিয়ে আনা হয়েছে সেই বিষয়গুলো আমরা দেখেছি তার বিরুদ্ধে আমরা মৌন প্রতিবাদ আজকে সংগঠিত করছি বাংলাদেশত সংখ্যালঘুৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে কৰিমগঞ্জতো প্ৰতিবাদ কৰিমগঞ্জত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে উলিয়ালে বিশাল জোৰ সমদল বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে গৰজি উঠিল এ বি ভি পি বাংলাদেশত হিন্দুৰ ওপৰত চলা নিৰ্যাতনৰ ঘটনাত ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হস্তক্ষেপ বিচাৰিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে तो आज हम लोग जो यहाँ पे मसाल का मार्च लेके निकले हैं इसका एक ही कारण है हम लोग देख सकते हैं कि हम लोग सीमांत तो शहर में रहते हैं हम लोग एक बॉर्डर एरिया में रहते हो और हमारा जो पड़ोसी देश है राज्य है देश है बांग्लादेश वहाँ पे हम लोग देख सकते हैं कि कुछ दिन पहले एक छात्र आंदोलन उठा था पर उस छात्र आंदोलन में दिखाया गया कि पहले तो वो छात्र आंदोलन था पर कुछ दिनों के बाद अभी वो छात्र आंदोलन नहीं अभी वो हिंदू विरोधी आंदोलन बन चुका है हिंदू लड़कियों को रेप किया जा रहा है हिंदू लोगों को घर से निकाला जा रहा है उनको मारा जा रहा है तो हम अखिल भारतीय विद्यार्थी परिषद से हमारा तो विश्वास बांग्लादेश का तो सरकार गवर्नमेंट है ही नहीं उसका तो खत्म हो चुका है और जो अभी आर्मी जो है उसके ऊपर भी हमारा विश्वास नहीं है अभी हमारा एकमात्र तो विश्वास है तो नरेंद्र मोदी जी का जो सरकार है हमारा भारत का शक्तिशाली जो सरकार है हमारा उसी में विश्वास है तो हमारे भी उसी विश्वास के नाते हम लोग यहाँ पे उनसे अभी भारत वर्ष के गवर्नमेंट से ये निवेदन करने आए हैं कि आप लोग इमीडिएटली आप लोग इस बैनर में इंटरव्यूशन करिए और जो बांग्लादेश में हमारे जो हिंदू भाई और बहन है उनको बचाइए आप लोग और उनको बचाने वाला और कोई नहीं है और कोई देश भी आगे नहीं है और कोई पॉलिटिकल पार्टी भी और कोई छात्र संगठन भी आगे नहीं है अगर कोई आगे आएगा तो अभी वो एकमात्र तो अगर भारत सरकार कुछ करता है तो अभी वो लोग का बचना अभी मुमकिन है तो इसलिए हम लोग हम निवेदन करते हैं कि आप लोग उनको बचाइए बांग्लादेशक অধিক अखंत करीतुलिसे प्रतिवादकारी সকলে प्रतिवादकारी आक्रमणपरा वाद नपिरिल खिलप জলের গান বেন্ডর শিল্পী রাহুল আনন্দে সংরক্ষণ করে রক্ষা তিন হাজার অধিক বাদ্যযন্ত্র লন্ডভণ্ড করলে দুর্বৃত্ত কুবাই কুবাই হত্যা করিলে চলচ্চিত্র প্রযোজক সেলিম খানের অভিনেতা পুত্র শান্ত খানক খানকালে এতিয়া কেবল হিংসা আর লুটপাত সানি ধরেছে বাংলাদেশে শ্বেখ হাছিনাই পদত্যাগ কৰাৰ দিন ধৰি বাংলাদেশত একাংশ হিন্দুৰ ওপৰত চলিছে ধাৰাবাহিক আক্ৰমণ বাদ পৰা নাই শিল্পী আক্ৰান্ত হৈছে জলেৰ গান্দ বেণ্ডৰ শিল্পী ৰাহুল আনন্দ ধ্ৰুবিতই লণ্ড ভণ্ড কৰিলে ৰাহুল আনন্দে সংৰক্ষণ কৰি ৰখা তিনি হাজাৰৰো অধিক বাদ্যযন্ত্ৰ যুগ যুগ ধৰি সুৰৰ ঘেলা কৰা ৰাহুল আনন্দে ঘূৰোৱা দুজন পৰিমাণৰ বাদ্যযন্ত্ৰ ভাঙি চিঙি ধ্ৰুবিদই জুই লগাই দিলে ঘৰখন ধ্ৰুবিতই নিশংসতাৰ পৰা সাৰি গ'লেও এই ঘটনাই ভাঙি চুৰমাৰ কৰিলে শিল্পীৰ মন ৰাহুলৰ ঘৰ জ্বলাই দিয়া বেখুৰা বাহিনী কঠোৰ সমালোচনা শিৰোনাম হীন বেণ্ডৰ দানিয়েলৰ লগতে গায়ক আৰু চলচ্চিত্ৰ নিৰ্মাতা অৰ্ণৱৰ ইমানতে ক্ষান্ত থকা নাই ধ্ৰুবিতৰ দল দিন দুপৰতে ধ্ৰুবিতই কোবাই কোবাই হত্যা কৰিলে চলচ্চিত্ৰ প্ৰযোজক ছেলিম খানৰ লগতে অভিনেতা পুত্ৰ শান্ত খানক আনহাতে শ্লোগানতে অন্ত পৰিছে বাংলাদেশৰ হিন্দু মন্দিৰৰ সুৰক্ষাৰ প্ৰশ্ন বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টী জামাতী ইছলামী হিন্দু মন্দিৰৰ সুৰক্ষাৰ শ্লোগানৰ মাজতে সুযোগ লৈছে দুষ্কৃতিকাৰী অস্থিৰতাৰ সুযোগ লৈ দ্ৰুপিতই ধূলিস্বাদ কৰি দিছে কেইবাটাও মন্দিৰ যাছৰাত পঞ্চাছটি হিন্দু মন্দিৰত তণ্ড ভণ্ড কৰিলে উন্মত্ত জনতাই নাটৰ ঢাকাৰ ধামৰাই পটুৱাখালীৰ কলাপাৰা চৰিয়তপুৰ আৰু ফৰিদপুৰত ধ্ৰুপিতই ভাঙি পেলালে হিন্দু মন্দিৰ দ্ৰুবিতৰ আক্ৰমণৰ পৰা সাৰি যোৱা নাই আৱামী লীগৰ নেতাৰ লগতে আৰক্ষীয়ে জ্বলি চাই হল চাঁদপুর থানা হাসিনায় পদত্যাগ করা মাত্রকে আরক্ষীর লোক পলাই যোৱাৰ সুযোগ লো জুবিটর দলে লুটপাত করে জ্বলাই দিলে চাঁদপুর থানা সাবার আসুলিয়া আর দামৰাই থানা জুই লগাই লুটপাত চলালে জুবিজ আসুলিয়ার উড়ন সেতুত মৃতদেহর মিছিল শারী সারি মৃতদেহর কাষতলমিয়ে আছে আরক্ষীর পোসাক আর রাইফল কিন্তু জুবিটা হত্যা করার পূর্বে সেনায় উদ্ধার করলে আসুলিয়া থানাত বন্দী হয়ে থাকে আরক্ষী ফেনির তিনিখন থানা লুটপাত চলাই জুই লগাই দিলে জুবিত পুরী হৈ হয়ে গল এশ পঞ্চাশ বছরের ফেনী থানা ডাগল ভূয়া আর ছাগলনায়া থানা জুই লওয়ার পূর্বে পলাল আরক্ষীর দল আন্দোলনকারী আরক্ষীক টার্গেট করে লওয়া ফেনীরপথত উদ্ধার হয়েছে আওয়ামী লীগ আৰু যুবলীগর তিন নেতার মৃতদেহ ঢাকার সাভারতো অব্যাহত আছে ধারাবাহিক সংঘর্ষ উদ্ধার হয়েছে রাজপথ পরি থাকা তেত্রিশটা মৃতদেহ গুলিবিদ্ধ লোকের ভরিছে ভৰি পৰিছে মৰ্গ মর্গ কেৱল কেবল লোকৰ লোকর আত্মস্বীকার নিয়ন্ত্ৰণৰ বাহিৰলৈ যোৱা আন্দোলনকাৰী এফালৰ পৰা উভতি আনিছে আৰক্ষী আৰু আৱামী লীগৰ নেতা কৰ্মীৰ ঘৰৰ লগতে কাৰ্যবিধ সোমবাৰৰ পৰা চলি থকা ধাৰাবাহিক ধ্বংসলীলাই আতংকিত কৰিছে হিন্দু লোকৰ লগতে আৱামী লীগৰ সমৰ্থক আৰু আৰক্ষীৰ লোকক আৰু এই হিংসা উত্তেজনাৰ মাজতে আজি গঠন হব বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰ প্ৰধান উপদেষ্টা হিচাপে শপত লব মহম্মদ ইউনিছে সংবাদমেলযোগে জনালে বাংলাদেশৰ সেনাপ্ৰধান ৱাকাৰ উজ্জামানে আজি দুপৰীয়া পেৰিছৰ পৰা বাংলাদেশলৈ উভতিব শান্তিৰ নবেল বিজয়ী তথা বিশিষ্ট অৰ্থনীতিবিদ মহম্মদ ইউনুছ মহম্মদ ইউনুছৰ নেতৃত্বতে গঠন হ'ব অন্তৱৰ্তীকালীন চৰকাৰ আজি নিশা আট বজাত অন্তর্বর্তীকালীন সরকারের প্রধান হিচাপে শপথ লব মহম্মদ ইউনিশে মহম্মদ ইউনিশের দায়িত্ব লোৱাৰ পাছতে বাংলাদেশৰ ৰাজনৈতিক পৰিস্থিতি ভাল হোৱাৰ আশা প্ৰকাশ কৰিছে সাধাৰণ জনতা তথা ছাত্ৰলীগে অন্তর্বর্তীকালীন চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব সারি শতাধিক লোক প্রথম অৱস্থাত অন্তর্বর্তীকালীন সরকারত গৰাকী সদস্য থকাৰ কথা প্ৰকাশ কৰিছে সেনা প্ৰধানে মূলতঃ ছাত্ৰলীগৰ ৰূপৰেখা অনুসৰিয়েই আগবাঢ়িছে বাংলাদেশৰ অন্তর্বর্তীকালীন চৰকাৰ গঠনৰ দিশে বাংলাদেশের গ্রাম্য অর্থনীতিক অন্য লৈ যাবলৈ সক্ষম হওয়া নবেল বিজয়ী মহম্মদ ইউনিশর নাম অন্তর্বর্তীকালীন সরকারের ছাত্রলীগে প্রস্তাব করেছিল ইফালে আমেকায় নতুনক শপথ লবলগুলিয়া বাংলাদেশের অন্তর্বর্তীকালীন সরকারখনক গণতান্ত্রিক পন্থার আগবাড়ি আহ্বান জানিয়েছে আজি বাংলাদেশত গঠন হ'ব অন্তৱৰ্তীকালীন চৰকাৰ শ্বেইখ হাছিনাৰ পতনৰ পাছতে সেনা বাহিনীৰ ঢাকাত উপস্থিত হ'ব মহম্মদ ইউনুছে অন্তৱৰ্তীকালীন চৰকাৰৰ মুৰববী হিচাপে শপতগ্ৰহণ কৰিব নবেল বঁটা বিজয়ী অৰ্থনীতিবিদ মহম্মদ ইউনুছে বৃহস্পতিবাৰে বাংলাদেশলৈ উভতি অহাৰ সম্ভাৱনা থকাৰ কথা বাংলাদেশৰ ঢাকা ট্ৰিবিউনে প্ৰকাশ কৰিছে ডুবাইৰ পৰা এমিৰেটছৰ বিমানেৰে ঢাকাৰ হজৰত শ্বাহ জালাল আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰত উপস্থিত হোৱাৰ কথা ইউনুছ গুৱাহাটীত উন্মুক্ত নলা আৰু চৰকাৰে যেন পাতিছে এতিয়া মনন ফাণ্ড গুৱাহাটীত এজাক বৰষুণ দিলেই এতিয়া জনজীৱন স্তব্ধ হৈ পৰে স্মাৰ্ট চিটি গুৱাহাটীত পুনৰ স্তব্ধ জনজীৱন কৃত্ৰিম বানত জুৰুলা হৈছে গুৱাহাটী ঠায়ে ঠায়ে বিপদজনক মেন হলত পৰিছে মানুহ য'ত মৃত্যুৱে অপেক্ষা কৰি আছে সাধাৰণ নাগৰিকৰ বাবে মহানগৰীৰ পাঞ্জাবাৰীত নিউজ এইটিনৰ কেমেৰাত বন্দী হ'ল মেন হলত মানুহ সোমোৱাৰ লাইভ দৃশ্য পাঞ্জাৱাৰীৰ পদপথৰ মেইন হলত পৰি আঘাতপ্ৰাপ্ত হ'ল এজন লোক কৃত্ৰিম বানৰ ফলত পাঞ্জাৱাৰীৰ পদপথত মেইন হলত পৰি কথম্পি প্ৰাণ ৰক্ষা পৰে এজন লোকৰ এনেকৈয়ে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত পদপথৰ মেইন হলে মহানগৰীকৰ জীৱনলৈ মৃত্যু মাতি আনিছিল পূৰ্বেও বিকশিত গুৱাহাটীৰ স্বৰূপ উদঙাই দিছে কৃত্ৰিম বানে মহানগৰ উন্নয়নৰ নামত কি কৰিলে ইমান দিনে চৰকাৰে সেয়া এজাক বৰষুণ দিলেই ওলাই পৰে সোমবাৰে অহা ধাৰাসাৰ বৰষুণ ফলত সাগৰত পৰিণত হৈছিল গুৱাহাটী মহানগৰী উত্তৰ পূবৰ দুৱাৰমুখ বুলি কোৱা গুৱাহাটী পৰিণত হৈছিল পুখুৰীত কেইবা ঠাইতো কৃত্ৰিম বানে সৃষ্টি কৰিলে মহাপ্লাৱনৰ সাধাৰণ নাগৰিকৰ যান বাহন সম্পত্তি ধ্বংস হল কৃত্ৰিম বানত তাৰ পাছতো গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘালৰ ৰঙা পানী ক'লাপানীৰ মন্তব্যই গুৱাহাটীবাসীক ক্ষোভিত কৰি তুলিছে অপ্ৰয়োজনীয় পানী ওলাই যাব পৰাকৈ নলা নৰ্দমাসমূহ পৰিকল্পিতভাৱে নিৰ্মাণ কৰিব নোৱাৰা চৰকাৰে মেঘালয়ৰ গালৈ ঠেলিলে দোষ মেঘালয়ৰ পানীয়ে অসমত প্লাৱনৰ সৃষ্টি কৰা বুলি মন্তব্য কৰা মন্ত্ৰী অশোক সিংঘালৰ স্বৰূপ ওলাই পৰিছে গুৱাহাটীৰ বিষয়ে জ্ঞান নথকা এনে এজন বহুবল কি ব্যক্তিক গুৱাহাটী উন্নয়নৰ দায়িত্ব দিয়াক লৈ চৰ্চা চলিছে ছ'চিয়েল মিডিয়াকে ধৰি সৰ্বত্ৰে ইফালে তিনিদিনত দ্বিতীয়টো কৃত্ৰিম বানৰ কবলত পৰিছে গুৱাহাটী মহানগৰী সোমবাৰে অহা বৰষুণৰ পানী সম্পূৰ্ণৰূপে শুকাই যোৱাৰ পূৰ্বেই বুধবাৰে দুপৰীয়া অহা এজাক বৰষুণত পুনৰ প্লাৱিত হৈছে গুৱাহাটী ধাৰাসাৰ বৰষুণৰ পিছতে পাঞ্জাৱাৰী ছয়মাইল ৰুক্মিনীগাঁও হাতীগাঁও কাহিলীপাৰাকে ধৰি বিভিন্ন প্ৰান্তত একাংশ পৰ্যন্ত পানী কৃত্ৰিম বানৰ বাবে জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে কৃত্ৰিম বানৰ পিছতে ৰাজপথত প্ৰচণ্ড যান জঁটৰ সৃষ্টি হৈছে পানীৰ বাবে পথত আৱদ্ধ হৈ আছে কেইবাখনো স্কুল বাছ স্মাৰ্ট চিটিৰ সপোন দেখা চৰকাৰৰ কাম কাজক লৈ এতিয়া সন্তুষ্ট হৈছে গুৱাহাটীৰ জনতা হৈছে স্মাৰ্ট চিটি তেতিয়া অভাৰ স্মাৰ্ট হৈছে সেইটো এটাত বাৰে আৰু বিশেষ ক'বলগীয়া একো নাই ইয়াতে দেখি বেয়া লাগিছে মানুহৰ যিটো আলাহ আঠানি হৈছে না দেখি বেয়া লাগিছে এই গুৱাহাটীৰ উন্নয়নৰ নমুনা নেকি কওকচোন দুদিন আগত তিনি ঘণ্টাত যিখিনি পানী আছিলে আজি আধা ঘণ্টাৰ ভিতৰত ইমান পানী আছে আজি আধুনিক যুগ বুলি কয় এই আধুনিক যুগত যদি এনেকুৱা পানী হয় এইটো আমাৰ এইটো চিন্তা কৰিবলগীয়া বিষয় আজি প্ৰশাসনে কি কৰি আছে কিন্তু প্ৰশাসনৰ এতিয়ালৈকে কোনো এটা ব্যৱস্থা নাই চাওক আপোনাৰ বেলতলাত চাওক জুৰিপাৰ চাওক ভৰি দিলে কৃত্ৰিম বানে এতিয়াও তাণ্ডৱ চলাই আছে মহানগৰীৰ বিভিন্ন প্ৰান্তত হয় জয়ন্ত আজি সোমবাৰৰ পৰা আচলতে বৃহস্পতিবাৰ হ'ল চতুৰ্থ দিনত ভৰি দিলে গুৱাহাটী কৃত্ৰিম বানে কিন্তু বৰ্তমানেও আচলতে গুৱাহাটীৰ বিভিন্ন স্থানত জলমগ্ন হৈ আছে বিভিন্ন বাট পথ উপ পথ তথা বিভিন্ন লোকৰ ঘৰৰ ভিতৰতো আনকি পানী সোমাই থকা দেখিবলৈ পোৱা গৈছে মই বৰ্তমান উপস্থিত আছোঁ পাঞ্জাৱাৰী আৰু ছয় মাইল সংযোগী যিটো পথ সেই পথৰ দাঁতিত উপস্থিত আছোঁ আৰু ইয়াক মই দেখুৱাবলৈ বিচাৰিছোঁ যে এক নদী সদৃশ এক পুখুৰীৰ সদৃশ পৰিৱেশ আৰু চতুৰ্থটো দিনতো এনেধৰণেই বুৰি আছে আচলতে গোটেই আহ পথটো আৰু এনেধৰণে বিপদসংকুলভাৱে বিভিন্নজনে অহা যোৱা কৰিব লগা হৈছে বিভিন্নজন ওলাই আহিছে যিহেতু ব্যস্ততাপূৰ্ণ এটা দিন বৃহস্পতিবাৰ খোলা বাৰ গতিকে বিভিন্নজন অফিচ কাছাৰী তথা বিদ্যালয় মহাবিদ্যালয়লৈ ওলাই আহিছে আৰু এনেদৰে বিপদজনকভাৱে অহা যোৱা কৰিবলগা হৈছে কিন্তু তাৰ পাছতো আচলতে যি অশোক সিংঘালৰ বিশেষ মন্তব্য আছিল যে কাষৰীয়া মেঘালয়ৰ পৰা নামি অহা পানীহে আচলতে গুৱাহাটীত এই কৃত্ৰিম বানৰ সৃষ্টি কৰিলে বা মুখ্যমন্ত্ৰীজনৰ যি আচলতে কথা আছিল সেই কথা সম্পূৰ্ণ গুৱাহাটীবাসী বৰ্তমান সময়ত ক্ষোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু জীয়াতো ভুগিব লগা হৈছে বিভিন্ন স্থানত গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত গতিকে যি আচলতে খুব আছিলে খুব বহি প্ৰকাশ হোৱাটো বৰ্তমান সময়ত স্বাভাৱিক হৈ পৰিছে আৰু এনেদৰে আচলতে বিপদসংকুলভাৱে মই বৰ্তমান দেখুৱাইছোঁ যে ৰাস্তাটোৰ মাজেৰে আচলতে যিবোৰ যান বাহন আছে যান বাহনসমূহ অহা যোৱা কৰি আছে কিন্তু যদি কাষলৈ চোৱা হয় তেন্তে কাষলৈ চালে আপুনি দেখিবলৈ পাব যদি কোনো এখন বাহন যায় তেন্তে দেখিবলৈ পোৱা হয় যাতে এৰাঠুৰ পৰা এককাল পৰ্যন্ত পানী বৰ্তমানেও দেখিবলৈ পোৱা গৈছে যোৱা দুই তিনিটা দিন ধৰি গোটেই পথটো জলমগ্ন হৈ আছিল বন্ধ হৈ আছিল কিন্তু সেই সময়তো কোনো আচলতে নোহোৱা ধৰণৰ সেই কৰ্তব্যবোৰ কিছু হেমাহি হৈছে বুলি জানিব পৰা গৈছে বা তেওঁলোকে অভিযোগ উত্থাপন কৰিছে দাদা আপোনাৰ পৰা জানিব বিচাৰিছো আপুনি হয়তো স্থানীয় হয় আৰু তিনি চাৰিদিন ধৰি গোটেই ৰাস্তাটো গুৰি আছে গতিকে যথেষ্ট অসুবিধা হৈছে আৰু বিপদজনক হৈ পৰিছে গোটেই কথাখিনি কালি মোৰ আহিছে যোৱা সোমবাৰৰ দিনটোতো দেখিবলৈ পোৱা গৈছিল যে ঘণ্টা ঘণ্টা ছয় সাত ঘণ্টা জুৰি ৰাজপথত বিভিন্নজন আটক হৈ পৰিছিল আবদ্ধ হৈ পৰিছিল আৰু তাৰ পাছতো পাচদিনা দেখিবলৈ পোৱা গৈছিল বিভিন্ন ধৰণৰ যান বাহন মঙ্গলবাৰৰ দিনটোতো বিভিন্ন ধৰণৰ যান বাহনসমূহ বিকল হৈ পৰিছিল বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছিল বিভিন্ন চিটি বাছকে ধৰি বিভিন্ন সৰু যান বাহনসমূহো আৱদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছিল আৰু আজিৰ দিনটোতো ঠিক তেনেদৰে যান জঁট যে গুৱাহাটী মহানগৰীত কমা নাই সোমবাৰৰ দিনটোৰ পৰা আজিলৈকে যান জঁট যে কমা নাই সেইটো কথা স্পষ্ট আৰু বিভিন্নজনে যে বৰ্তমান সময়তো যন্ত দুৰ্ভোগ ভুগি আছে বা কষ্ট হৈ আছে তেওঁলোকৰ সেই কথা স্পষ্ট আৰু আমি দেখুৱাব খুজিছো যে ফুটপাথেৰে এনেদৰে বৰ্তমান সময়ত অহা যোৱা কৰিবলৈ চেষ্টা কৰিছে একাংশ লোকে যিহেতু ফুটপাথৰ কথা কৈছে আপুনি প্ৰিয়ব্ৰত আপুনি ফুটপাথৰ কথা কৈছে ফুটপাথৰ ভয়ংকৰ দৃশ্য অন কেমেৰা আমি দেখুৱাই আছোঁ টিভিৰ পৰ্দাত ইতিমধ্যে দেখুৱাইছোঁ সেই দৃশ্য পাঞ্জাৱাৰীত কি এক অঘটন ভয়ংকৰ এক বিপদৰ পৰা ৰক্ষা পৰিছে আজিৰ পৰা দহ বাৰ বছৰ পূৰ্বে মেন হল আছিল উন্মুক্ত অৱস্থাত সেয়া বেলেগ কথা কিন্তু এতিয়া উন্নয়নৰ শ্লগান আৰুৱা হৈছে গুৱাহাটীৰ উন্নয়নৰ কথা কৈ আহিছে কিন্তু তাৰ পিছতো উন্মুক্ত মেন হল মৰণ ফান্দ এতিয়া ঠায়ে ঠায়ে গুৱাহাটীত হয় বৰ্তমান সময়ত আচলতে বনোৱা হৈছে নলা নৰ্দমাসমূহ নিৰ্মাণ কৰি থকা বুলি তেওঁলোকে দাবী কৰে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই দাবী কৰে যে বনোৱা হৈছে কিন্তু তাতো বৰ্তমান সময়ত বিভিন্ন ধৰণৰ ফুট আছে দাদা আপুনি এনেধৰণেই ফুটপাথৰ ওপৰে আহিব লগা হৈছে তলত পানী কিন্তু ফুটপাথৰ মাজে মাজে দেখা যায় যে ক'ৰবাত ক'ৰবাত ভগা আছে গতিকে তাতো দুৰ্ঘটনা সংঘটিত হোৱা আশংকা থাকে নহয় বাৰু হয় হয় এইটো হয় যে কি কৰিব চৰকাৰে যে কৰিছে কিন্তু কৰিলেও মানে বানপানীটো আৰু কেনে ৰক্ষা কৰিব চৰকাৰে সেইটো নোৱাৰে এইটো দুৰ্যোগ বৰষুণটো দুৰ্যোগে আমাৰ মানে ইমান বৰষুণ দিছে মানে ভাবিব নোৱাৰি কিন্তু চাৰিদিন ধৰি জলমগ্ন হৈ আছে গোটেই ৰাস্তাটো গতিকে কষ্ট হৈছে অসুবিধা হৈছে একদম মানুহৰ মানে কষ্টবোৰ বাকী নাই আৰু একদম মানে কিমান কষ্ট কেনেকৈ ল'ৰা ছোৱালী স্কুলত আহিব নোৱাৰা হৈছে সেইকাৰণে বহুত অসুবিধা হৈছে এনেধৰণে আচলতে বৰ্তমান সময়ত ফুটপাথৰ ওপৰে যিসমূহ লঘু যান বাহন আছে বা দুচকীয়া যান বাহন আছে বাইক স্কুটি এনেধৰণৰ বাহনসমূহ বৰ্তমান সময়ত ফুটপাথৰ ওপৰে অহা যোৱা কৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু ৰাস্তাৰ মাজত যথেষ্ট পানী জয়ন্ত মই পুনৰবাৰ উল্লেখ কৰিছোঁ যে এয়াঠুৰ পৰা এককাল পৰ্যন্ত পানী ঠায়ে ঠায়ে গোটেই সমগ্ৰ পাঞ্জাবাৰীৰ পৰা আপুনি যদি ছিক্স মাইললৈকে গোটেই ৰাস্তাটো চাই তেন্তে এয়াঠুৰ পৰা এককাল পৰ্যন্ত পানী গতিকে এনেধৰণে আচলতে নিৰাপদ হিচাপে তেওঁলোকে বা পানী নগচকাকৈ পানী ননমা ননমাকৈ ফুটপাথৰ ওপৰে আহিবলৈ চেষ্টা কৰিছে কিন্তু ফুটপাথৰ খোজকাঢ়ি অহা যোৱা কৰে আৰু তাৰ পাছত এনেধৰণে অহা যোৱা বিপদজনক হৈ পৰিছে দাদা ফুটপাথৰ ওপৰে আহিছে কিন্তু বহু মানুহ খোজকাঢ়ি আছে বা ক'ৰবাত ক'ৰবাত ফুটপাথটো ভগাও থাকিবলৈ পোৱা যায় গতিকে ক'ৰবাত এক্সিডেণ্ট হোৱা আশংকা ইয়াতো আছে নহয় নহয় চাৰিদিন ধৰি পানী হৈ আছে যথেষ্ট কষ্ট হৈছে গোটেই অঞ্চলটোৰ বাবে

পেৰিছ অলিম্পিকৰ পৰা অযোগ্য হোৱাৰ এদিন পিছতে মল্লযুঁজৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ কথা ঘোষণা কৰে ভিনেছ ফোগাতে আজি পুৱা ছ'চিয়েল মিডিয়া এক্সৰ পোষ্টৰ জৰিয়তে মল্লযুঁজৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰিলে ভিনেছ ফোগাতে ভিনেছ ফোগাতে এক্সত লিখিছে মোৰ বিৰুদ্ধে ৰেচলিঙে মেচ জিকিছিল মই পৰাস্ত হৈছিলোঁ আপোনালোকৰ সপোন আৰু মোৰ সাহস ছিন্ন ভিন্ন হৈ পৰিছে এতিয়া মোৰ আৰু শক্তি নাই গুড বাই ৰেচলিং দুহেজাৰ একৰ পৰা দুহেজাৰ চৌব্বিছ মই চিৰদিনৰ বাবে আপোনালোকৰ সকলোৰে ওচৰত ঋণী হৈ থাকিম উল্লেখযোগ্য যে পেৰিছ অলিম্পিকৰ ফাইনেল মেচৰ ঠিক আগতে ৰিণেশ ফোগাটক অযোগ্য ঘোষণা কৰা হৈছিল কিয়নো ফোগাটৰ ওজন এশ গ্ৰাম বৃদ্ধি পাইছিল ইফালে অযোগ্য ঘোষণাৰ পিছতে অসুস্থ হৈ পৰিছিল মল্ল যুঁজাৰুগৰাকী অত্যধিক ডিহাইড্ৰেশ্যনত ভোগা ভিনেছ ফোগাত বৰ্তমান চিকিৎসাধীন হ'বলগীয়া হৈছে ভিনেছ ফোগাতক অযোগ্য ঘোষণা কৰাৰ পাছতে দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্নজনে ভিনেজ ফোগাতৰ কাষত থিয় দিছে অৱশেষত অৱসৰ ঘোষণা কৰিলে ভীনেশ ফোগাতে এইগৰাকী ভাৰতীয় মল্ল যুঁজাৰু পদক লাভৰ বাবে আৰু মাত্ৰ এটা খোজ আছিল সোণ বা ৰূপৰ পদক নিশ্চিত কৰি ফাইনেলত প্ৰৱেশ কৰিছিল ভীনেশ ফোগাতে পঞ্চাছ কেজি ফ্ৰীষ্টাইলত খেলি দুৰ্দান্ত প্রদর্শনেৰে ফাইনেলত অৱতীৰ্ণ হৈছিল কিন্তু ফাইনেল মেটছৰ পূৰ্বেই অযোগ্য ঘোষণা কৰা হোৱাত সমগ্ৰ দেশজুৰি তোলপাৰ লাগিছে শাসক বিৰোধীৰ মাজত এই ঘটনা কেন্দ্ৰ কৰি তীৱ বাক বিতণ্ডা পৰিলক্ষিত হৈছে ছ'চিয়েল মিডিয়া ভৰি পৰিছে ছ'চিয়েল মিডিয়া একোাত গৰম হৈ পৰিছে ভিনেছ ফোগাতে এনেদৰে হঠাৎ ফাইনেলৰ পূৰ্বে অযোগ্য ঘোষিত হোৱাৰ লগে লগে দেশজুৰি তোলপাৰ লাগিছে আনহাতে বিৰোধীয়েও এই ঘটনাৰ ষড়যন্ত্ৰৰ গোন্ধ পাইছে তদন্তৰ ঘোষণা কৰিছে ৰাহুল গান্ধীয়েও আমি পানীৰ কথা আপোনাক জনাই আছো কৃত্ৰিম বানৰ কথা জনাই আছো এজাক বৰষুণ দিলে স্মাৰ্ট চিটি গুৱাহাটীত জনজীৱন স্তব্ধ হৈ পৰে পাঞ্জাৱাৰী পৰিৱেশ আমাক দেখুৱাইছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈয়ে ঠায়ে ঠায়ে এতিয়াও বিপদজনক হৈ আছে মেন হল মৃত্যুৱে অপেক্ষা কৰি আছে সাধাৰণ নাগৰিকৰ বাবে পদপথৰ মেইন হলসমূহে উন্মুক্ত অৱস্থাত থকা মেইন হলে স্বৰূপ উদঙাই দিছে মহানগৰীৰ উন্নয়নৰ ৰাইজৰ তীৱ প্ৰতিক্ৰিয়া অব্যাহত আজি চতুৰ্থ দিনত ভৰি দিছে চতুৰ্থ দিনতো মহানগৰীৰ ঠায়ে ঠায়ে একাংশ পৰ্যন্ত পানী যাতায়াত এতিয়াও বিঘ্নিত কেইবাটাও স্থানত সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছোঁ অসীম কোন স্থানত আছে আপুনি আজি চতুৰ্থ দিনত কৃত্ৰিম বান কেনেকুৱা অৱস্থাত আছে অঁ জয়ন্ত আজিৰ চতুৰ্থটো দিন আৰু চতুৰ্থটো দিনতো দেখিবলৈ পোৱা গৈছে মহানগৰীৰ ঠায়ে ঠায়ে বানৰ যি কৃত্ৰিম বানৰ যি ভয়াৱহতা সেই ভয়াৱহতাৰ এখন ছবি কৃত্ৰিম বান কিছু পৰিমাণে কিছু অঞ্চলত যদিও বা হ্ৰাস পাইছে কিন্তু তাৰপিছতো মহানগৰবাসীৰ যেন বিপদ আঁতৰা নাই বা বিপদৰ পৰা যেন মুক্ত হোৱা নাই মহানগৰবাসী কিয়নো হাতীগাঁৱৰ আৰম্ভ কৰি বিভিন্ন যি অঞ্চল যিহেতু মই মুহূৰ্তত ৰুক্মিণী গাঁৱত উপস্থিত আছো কালিৰ দিনটোতো আমি দেখুৱাইছিলো পুৱাৰ ভাগত যিহেতু বৰষুণ নাছিল আৰু বৰষুণ নথকাৰ সত্বেও কিন্তু এই যিসকল লোক আছিল স্থানীয় লোক তেওঁলোক কিন্তু বিপদমুক্ত বা বিপদমুক্ত হব পৰা নাছিল বিপদৰ পৰা তেওঁলোক আঁতৰিব পৰা নাছিল কাৰণ এই যি পানী এই ভয়াৱহ যি ছবি আমি দেখুৱাই গৈছিলো প্ৰতিটো দিন সোমবাৰৰ পৰা সেই দৃশ্য বানৰ পিছত দেখিবলৈ পোৱা গৈছিল এই যিসমূহ পানী এই পানীসমূহে কিন্তু প্ৰতিগৰাকী লোকক চিন্তিত কৰি তুলিছিল কাৰণ এই পানীসমূহ যেতিয়া সোমবাৰৰ দিনা যেতিয়া বৰষুণ আহিছিল বৰষুণৰ সময়ত এই পানীসমূহ ৰঙা আছিল যাক লৈ মন্ত্ৰী অশোক সিংহালে কৈছিল যে এয়া মেঘালয়ৰ পানী মেঘালয়ৰ পৰা নামি অহা পানীয়ে বানৰ সৃষ্টি কৰিছে বুলি তেওঁলোকে মন্তব্য কৰিছিল কিন্তু আজিৰ দিনটোত সম্পূৰ্ণৰূপে কোলা হৈ পৰিছে কালিৰ দিনটোতো সম্পূৰ্ণৰূপে কোলা হৈ পৰিছে আৰু যদিও বা পানী শুকায় এইকাৰণে মই জয়ন্ত উল্লেখ কৰিছো যদিও বা পানী শুকায় বা পানী হ্ৰাস পায় তাৰ পিছত কিন্তু দুৰ্গন্ধময় এক পৰিৱেশ সৃষ্টি হয় দুৰ্গন্ধময় এক পৰিৱেশে প্ৰতিগৰাকী লোকক স্থানীয় প্ৰতিগৰাকী লোকক চিন্তিত কৰি তোলা পৰিলক্ষিত হয় আৰু এই মুহূৰ্তত আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছো ইতিমধ্যে ৰুক্মিণী গাঁৱৰ ভিতৰ চোৱালৈ যদি আমি যাওঁ অলপমান যদি আমি ভিতৰলৈ যাওঁ পাঁচশ মিটাৰ বা সাতশ মিটাৰ যদি ভিতৰলৈ যাওঁ যাওঁ তাত বিভিন্ন বাহন বিভিন্ন যিসমূহ বাহন আছে চাৰিচুকীয়া বাহনসমূহ সেই বাহনসমূহ বিকল হৈ ইখনৰ পিছত সিখন ৰৈ আছে আৰু তাৰ সমান্তলভাৱে জীয়ে চুদৰ একেবাৰে কাষৰ এই যি ৰুক্মি গাঁৱৰ সন্মুখ ভাগ ৰুক্মি গাঁৱৰ পথৰ সন্মুখ ভাগ এই সন্মুখ ভাগত এই পৰিৱেশ বৰ্তমান সময়ত সৃষ্টি হৈ থকা দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোত আমি পৰিৱেশ দেখুৱাইছিলোঁ সামগ্ৰিক পৰিৱেশ বিভিন্ন প্ৰতিষ্ঠান আছিল ব্যৱসায়িক প্ৰতিষ্ঠান আছিল সেই প্ৰতিষ্ঠানসমূহ তেওঁলোকে খুলিছিল যিহেতু পুৱাৰ ভাগত ৰ'দ আছিল প্ৰখৰ ৰ'দ যাৰ ফলত তেওঁলোকে দোকানখন খুলিছিল চাফ চিকুণ কৰিছিল তাৰ পিছতে আকৌ বৰষুণ আহিছিল এগৰাকী লোক আছে স্থানীয় মই তেওঁৰ পৰা জানিব চেষ্টা কৰিম কি কব দাদা

ইমান পৰ্যন্ত আচলতে ইমান ওখলৈকে ইমান ওখলৈকে যি পানী ভয়াৱহ ভাৱে যি কৃত্ৰিম বান্ধ সেই কৃত্ৰিম বানৰ ছবি পৰিলক্ষিত হৈছিল আৰু তাৰপিছত এইসকল যি সাধাৰণ লোক আছে ক্ষুদ্ৰ ব্যৱসায়ী আছে তেওঁলোকৰ মূৰত এক প্ৰকাৰ এতিয়া সৰহ ভাঙি পৰাৰ দৰে এক পৰিৱেশৰ সৃষ্টি হৈছে আন এজন যুৱক আছে কি কব এতিয়াও কিন্তু বানমুক্ত নহয় ৰুক্মিণী গাঁৱৰ প্ৰতিগৰাকী লোক আৰু কদৰ্যময় পৰিৱেশ চাৰিওফালে দুৰ্গন্ধ আমি থাকিব পৰা নাই ৰুম ঋতু বিচনা ভাহি আছে পানীৰ ওপৰত এইটো আজি তিনি বছৰ হ'ল নালাটো বনোৱা বাৰু আজি কিন্তু সম্পূৰ্ণ কৰিব পৰা নাই চৰকাৰ এখনত থাকে পাঁচ বছৰ এই সাধাৰণ ৰাস্তাটোতে যদি তিনিবছৰ যায় আৰু বাকী কাম কি কৰিব তহঁতে চৰকাৰখনে আমাক সেইদিনাকৈ বিস্কুট পানী বিলাবই হৈছে অসীম এনেকুৱাই এক অদৰ্য পৰিৱেশত কৃত্ৰিম বানৰে সহাৱস্থান কৰি এতিয়া জীয়াতো ভুগিছে মহানগৰবাসীক ধন্যবাদ অসীম ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং এটিনৰ পৰা বিদায় লোৱাৰ ক্ষন্তেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ নহয়